Namaskar, namaskar, hokolike namaskar janaisu aru anno tu video loi swagatam janaisu. Amar eta khelar homoy, ehe ehe. Khelar homoy, ehe ehe. Sian ko je amak khela homo sian e kheli ase. Agot jabo khuje hi jabo nuare besera. Bhekuli joni nisina ke ekdom jopia jopia jabole bisare. Oh. Aru iman dharakar borokhon rati puare pora imane borokhon dise ekko koribole mon jua nai khabo mon nai randibo mon nai ekue koribo mon jua nai kuite gole mon gise kuite gole jano hobo kiteba kiteba bhabu ekhopta manor karone edin khai ekhopta nokhalke hua hole randi na thakilo hol ho tetia নহন আয়ো মুকলি যাতো হয় কিটা নারান দিলো বল না খাদেও হল সপ্তাহ কারণে আমি গাদিত তলত মাটিত পাৰি লওয়া গাদিখনত আমি দুটা হয় না কি খেলি বলে ভাল পায় আসলে পাগল টগরিয়া আর পড়িব বলে ভয় না থাকে যে আমি গাদিতে আছে সেখানে চাও তোমার খেল লাগে তা চাও এই চিয়ানো খেল লাগে টুক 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 আর এটি চাও আর এটা আছে একটু চিয়ানো খেল না টুক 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 আর এটা আছে এটু টুকি I'm a kelma, kelma, আৰু কোনে কোনে কি কৰিছে ডাৱৰীয়া বতৰত জনাবচোন কমেণ্ট কৰি খাব মন যায় নে নাযায় কাম কৰিব মন যায় নে লাহত শুই থাকিব মন যায় জনাবচোন আৰু আহিলে সময়তে দুপৰীয়া এখন বৰষুণ যাব অলপ আহিছে শ্ৰাণক অলপ পিঠাগুড়ি খুৱাওঁ পিঠাগুড়ি খোৱাটো আমৰ আম দুচামুচ ঘৰৰে পোকা নাছিলে চেকি পেলাই খোৱালোঁ বেছি পোৱা নাই অলপ টেঙা কাৰণে আম খোৱালোঁ এতিয়া শুই পুল তাক খোৱালোঁ এতিয়া মই আম খাব লৈছোঁ ঘৰৰে পকা আম একেবাৰে ধুনীয়া জলপান খালো আজি তাক এতিয়া জলপান পিঠা আজি আপেল দিয়া নাই আম দিলোঁ অলপ অলপ পিঠা কৰি মিক্স কৰি দিয়া নাই আম দিয়া সময় হ'ল এতিয়া আকৌ পিঠাগুড়ি দি পেটি বইলে বোলে ধৰে বতৰ কাৰণে নাই কিজন আজি হোৱা নাই ভালকৈ মানি গৈছে কিবা কৰি আছে চলি যাব পিছত কি কৈছে আমাক খাই থাকোঁতে গান গাই আছে ইমান ধুনীয়া কৈছে দি যাবে গান গালে শুই যায় গান গাই চাওঁতে চাওঁতে দিনটো কেনি যায় গমেই নাপাওঁ বৰষুণ চাক এৰিলে দুটামান বজাত ডেৰটামান বজাত এৰিলে এৰিলে কি হ'ব দিনটো গুচি যায় কাম বহু থাকি যায় এইবোৰ কাপোৰ ধুইছিলোঁ পিছবেলা তিনিটামান বজাত ধুইছিলোঁ চিয়ানে পেচাব কৰা কাপোৰবোৰ বেড কভাৰ তাৰ কাপোৰ দুবেলা ধুওঁ আৰু এতিয়াৰ পৰা যিখিনি পিছবেলাখিনি যিমান থাকি যায় ৰাতিপুৱা ধুওঁ আৰু কাপোৰ কানিবোৰ ভৰাই লওঁ শ্ৰিয়ানক থৈ আহিছোঁ ককাকৰ লগত দেউতাৰ লগত টিভি লগাই টিভিটোত
কি চাই থাকে আৰু এটা নিউজ চাই থাকে তাকে সিও কিবা কিবি ৰং বিৰং দেখি চাই থাকে এডাল ফুল ফুলিছে দেই আকৌ ইমান ধুনীয়া লগা আছে চাওকচোন কেনেকুৱা এটা ধুনীয়া লাগিছে কাপোৰ কানিখিনি মেলি মই এইটো চান্সতে দেউতাক দি গাটো ধুই লওঁ গাটো ধুই চাকি গছ দি ল'ব পাৰিলে পিছৰখিনি আজৰি আৰু আজৰি বুলি ভাবোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক বাই বাই সকলো ভালে থাকক কুকুলে থাকক সকলোৰে ভাল হওক বাই বাই